Guwahatiৰ কুখ্যাত হানি ট্রেপিং চক্রর নায়ক নজরুল নজরুল গ্যাংৰ নায়িকা বেবি সোনিয়া কৰিশ্মা মাইনা নজরুলৰ নেতৃত্বতে যৌনতাৰ কৈফৰ তাৰ পিছত ব্লেকমেইলিং কাহিনী এইখন ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ নিশা নহয় দিনৰ পোহৰতে ৰাজপথত চিনাকি হৈ চক্ৰটোৱে নিশাৰ ৰঙীন সুৰাৰ পাৰ্টিত হয় মজগুল তাৰ পিছতে আৰম্ভ হয় যৌনতা চক্ৰটোৱে সংগ্ৰহ কৰে অশ্লীল ভিডিঅ' ফটো এনে এই কুখ্যাত চক্ৰটোৰ নায়ক এইটো নজৰুল আলী নজৰুল গেঙত এই চাৰি যুৱতী এই দুই লোক সম্ভ্ৰান্ত আৰু ধনী ঘৰৰ লোকক টাৰ্গেট কৰে এই চক্ৰটোৱে প্ৰথম চিনাকিতে বন্ধুত্ব পিছলৈ প্ৰেম সুৰাৰ জালত পেলাই বহুজনৰ পৰা লাখে লাখে ধন লুটিছিল চক্ৰটোৱে বন্ধ কোঠাৰ যৌনতাৰ দুৰ্বলতাৰে ব্লেকমেইলিং নজৰুল গেঙৰ গুৱাহাটীৰ ছয় মাইলৰ ভাড়াঘৰত বাহৰ পাতি হানি ট্ৰেপিঙৰ ঘটনা ঘটোৱা চক্ৰটোৰ প্ৰতিজনে লৈছিল একো একোটা নাটকীয় চৰিত্ৰ ভুক্তভোগীক জালত পেলাবলৈ আছিল প্ৰেমিকাৰ লগতে আত্মীয় আছিল ভুৱা আৰক্ষী বিষয়া আৰু সাংবাদিক কেইটামান দিন পূৰ্বে গুৱাহাটীৰ এইখন দিছপুৰ থানাৰ আৰক্ষীৰ জালত পৰা ছদ্মবেশী বেবী কৰিশ্মা সোনিয়া মাইনা নামেৰে চাৰি যুৱতীৰ লগতে গ্ৰেপ্তাৰ হৈছিল আব্দুল মাল্লিক মল্লা আৰু ৰাজ দে এইবাৰ এই দুৰ্ধৰ্ষ গেংটোৰ মূল মাষ্টাৰ মাইণ্ড নজৰুল পৰিল আৰক্ষীৰ জালত দীৰ্ঘদিনে পলাতক হৈ থকা নজৰুলক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে গুৱাহাটী ক্লাবৰ পৰা আৰক্ষীৰ জেৰাত পোহৰলৈ আহিছে এই নজৰুল আলীৰ গেংটোৰ আন্ধাৰত লুকাই থকা ভয়ংকৰ অকথিত কাহিনী গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট গুৱাহাটীৰ কুখ্যাত হানি ট্ৰেপিং চক্ৰৰ নায়ক নজৰুল নজৰুল গেঙৰ নায়িকা বেবি সোনিয়া কৰিশ্মা মাইনা নজৰুলৰ নেতৃত্বতে যৌনতাৰ কৈফৰ তাৰ পিছত ব্লেকমেইলিং কাহিনী এইখন ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ নিশা নহয় দিনৰ পোহৰতে ৰাজপথত চিনাকি হৈ চক্ৰটোৱে নিশাৰ ৰঙীন সুৰাৰ পাৰ্টিত হয় মজগুল তাৰ পিছতে আৰম্ভ হয় যৌনতা চক্ৰটোৱে সংগ্ৰহ কৰে অশ্লীল ভিডিঅ' ফটো এনে এই কুখ্যাত চক্ৰটোৰ নায়ক এইটো নজৰুল আলী নজৰুল গেঙত এই চাৰি যুৱতী এই দুই লোক সম্ভ্ৰান্ত আৰু ধনী ঘৰৰ লোকক টাৰ্গেট কৰে এই চক্ৰটোৱে প্ৰথম চিনাকিতে বন্ধুত্ব পিছলৈ প্ৰেম সুৰাৰ জালত পেলাই বহুজনৰ পৰা লাখে লাখে ধন লুটিছিল চক্ৰটোৱে বন্ধ কোঠাৰ যৌনতাৰ দুৰ্বলতাৰে ব্লেকমেইলিং নজৰুল গেঙৰ গুৱাহাটীৰ ছয় মাইলৰ ভাড়াঘৰত বাহৰ পাতি হানি ট্ৰেপিঙৰ ঘটনা ঘটোৱা চক্ৰটোৰ প্ৰতিজনে লৈছিল একো একোটা নাটকীয় চৰিত্ৰ ভুক্তভোগীক জালত পেলাবলৈ আছিল প্ৰেমিকাৰ লগতে আত্মীয় আছিল ভুৱা আৰক্ষী বিষয়া আৰু সাংবাদিক কেইটামান দিন পূৰ্বে গুৱাহাটীৰ এইখন দিছপুৰ থানাৰ আৰক্ষীৰ জালত পৰা ছদ্মবেশী বেবী কৰিশ্মা সোনিয়া মাইনা নামেৰে চাৰি যুৱতীৰ লগতে গ্ৰেপ্তাৰ হৈছিল আব্দুল মাল্লিক মল্লা আৰু ৰাজ দে এইবাৰ এই দুৰ্ধৰ্ষ গেংটোৰ মূল মাষ্টাৰ মাইণ্ড নজৰুল পৰিল আৰক্ষীৰ জালত দীৰ্ঘদিনে পলাতক হৈ থকা নজৰুলক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে গুৱাহাটী ক্লাবৰ পৰা আৰক্ষীৰ জেৰাত পোহৰলৈ আহিছে এই নজৰুল আলীৰ গেংটোৰ আন্ধাৰত লুকাই থকা ভয়ংকৰ অকথিত কাহিনী গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট